কোভিডকালীন পরিস্থিতি অভিশাপ নহৈ আশীর্বাদ হৈ আহিল এজন যুবকৰ বাবে। বাংগালুরুত সিকিউরিটি গার্ডৰ চাকৰি কৰা অসমৰ লৰাটো আজি জনপ্ৰিয় ইউটিউবাৰ। জলদি জলদি এক টাৱেল লি আন, সিধা নহানে বাথৰুম মে ঘুস গয়া, কিউকি মুঝে একদম নেক্সট লেভেল কা এক্সাইটমেণ্ট হো ৰাহা থা, বৰনা নৰমাল ডে মে তো মে। অসমৰ জনপ্ৰিয় ইউটিউবাৰ টিম্পু বৰুৱাকো জি শ্বেয়াৰ পেলালে জনপ্ৰিয়তাৰ ক্ষেত্ৰত। হয়, নৱপ্ৰজন্মৰ আদৰ্শ স্বৰূপ হৈ পৰা এইজন ইউটিউবাৰৰ নাম সোনু ছেত্ৰী। ঘৰ ঢেকিয়াজুলিৰ চিনিমাৰী পঞ্চায়তৰ অন্তৰ্গত চিনিমাৰী গাঁৱত। কোভিডকালীন পৰিস্থিতিৰ প্ৰাক মুহূৰ্তলৈকে বাংগালুৰুত ছিকিউৰিটি গাৰ্ড হিচাপে কৰ্মৰত হৈ আছিল সোনু ছেত্ৰী। ছিকিউৰিটি গাৰ্ড হিচাপে ন্যূনতম মাননী লাভ কৰা সোনু কোভিডৰ বাবে উভতি আহিছিল গাঁৱৰ ঘৰখনলৈ, আৰু সেয়াই যেন আছিল আজিৰ জনপ্ৰিয়তাৰ শিখৰ চোৱাৰ আৰম্ভণি। ফেচবুক ইউটিউবত নিজৰ দিনটোৰ কাম কাজৰ ব্লগ তৈয়াৰ কৰি আজি দেশৰ ভিতৰতে অন্যতম জনপ্ৰিয় ইউটিউবাৰ হিচাপে নিজৰ চিনাকি দাঙি ধৰিছে সোনু ছেত্ৰীয়ে। ফেচবুক ইউটিউবৰ পৰা মাহিলী উপাৰ্জন কৰে 5-6 লক্ষাধিক টকা। অসমৰ অতি জনপ্ৰিয় ইউটিউবাৰ ডিম্পু বৰুৱাৰ জনপ্ৰিয়তাকো চেৰ পেলালে সোনুৱে। এতিয়া ডিম্পু বৰুৱাৰ 28 লাখ ছাবস্ক্ৰাইবাৰৰ বিপৰীতে সোনু ছেত্ৰীৰ ছাবস্ক্ৰাইবাৰৰ সংখ্যা 29 লাখ, যাৰ বাবে অত্যন্ত সুখী সোনু ছেত্ৰী। ভাল লাগিছে, মোৰ যিমানখিনি পাব্লিকে ছাপোৰ্ট কৰিছিলে, মই যিমান কষ্ট কৰিছিলোঁ, আজি মই এইটো ফল পাইছোঁ। আৰু মই এইবাবে সুখী নহয় যে মই ডিম্পু দাক পিছ পেলাই দিলোঁ, এইবাবে একেবাৰে নহয়। কাৰণটো হ'ল যে মই আজি এনেকুৱা জেগাৰ পৰা আহি যাৰ ঘৰত যাবলৈ এটা ৰাস্তা নাই, নিজৰ গাড়ী বাৰিষাৰ টাইমত আনৰ ঘৰত ৰাখিবলগীয়া হয়, নিজৰ বাইক আনৰ ঘৰত ৰাখিবলগীয়া হয়, তেনেকুৱা গাঁৱৰ পৰা আহি কিনে আজি মই ইমান ছাকচেছ হৈছোঁ, সেইকাৰণে মই বহুতে আজি সুখী। পিছে কিয় সোনুৱে অসমীয়া ভাষাৰ পৰিৱৰ্তে হিন্দী ভাষাত ব্লগ তৈয়াৰ কৰে? আমাৰ অসমৰ বহুতকেইটা ব্লগাৰ আছে যিয়ে নেকি আমাৰ বাহিৰৰ আদাৰ ষ্টেটৰ ইউটিউবাৰক আনি কিনে আমাৰ অসমত বহুতকেইটা সন্মান দিয়ে, জাপি পিন্ধায়, অসমৰ খোলাম গামোচানে ইহঁতক সন্মানিত কৰে। কিন্তু আমাৰ অসমৰ ব্লগাৰক আদাৰ ষ্টেটত নামাতে আৰু ইহঁতক ইমান সন্মান নকৰে। সেই দুৰ্ব্যৱহাৰটো নহওক বুলি মই হিন্দীত ভিডিঅ' বনাবলৈ ষ্টাৰ্ট কৰিছিলোঁ, আজি আৰু আজি ইয়াৰলৈকে পাইছোঁ। অসমৰ নতুন ইউটিউবাৰলৈ কি পৰামৰ্শ সোনু ছেত্ৰীৰ? যিখন নতুন নতুন ব্লগাৰ আছে ইহঁতে ভাবিব যে ইউটিউবত গ'লে ইমান টকা পোৱা যায় বুলি ইহঁতেও হ'ব, কিন্তু এনেকুৱা নহয়। মানে ইউটিউবত লাহে লাহে পইচা আহিব ধৰে। মই চবতকৈ ফাৰ্ষ্টত কমাইছিলোঁ মই 400 টকা। ইউটিউব ভিডিঅ' বনাবলৈ এটা কম দামী মোবাইল ফোনেৰেও ষ্টাৰ্ট কৰিব পাৰি, একেবাৰে নহয় যে মানে দামী ফোন লাগিব, দামী ফোনৰ পৰাই আমি ষ্টাৰ্ট কৰিম, ছাকচেছ হ'ম, এনেকুৱা কথা নহয়। ঢেকীয়াজুলিৰ পৰা কল্পজ্যোতি নাথ, নিউজ লাইভ।